আমি আশাবাদী মই সৰ্বভাৰতীয় পৰ্যায়তো যিহেতু এতিয়া একজিট প'ল সম্পৰ্কে আলোচনা চলিব আৰু কেইমিনিটমান পিছৰ পৰাই আৰু মই ভাবোঁ গোটেই অসমত যি চৈধ্যটা সমষ্টি আছে প্ৰথমবাৰৰ কাৰণে যোৱা দহটা বছৰৰ ভিতৰত আঠটা বছৰ বুলি ক'ব লাগিব ভাৰতীয় জনতা পাৰ্টীয়ে দুই এটা চিট বাদ দি সম্পূৰ্ণ প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে চেলেঞ্জৰ সন্মুখীন হৈছে সেইফালৰ পৰা এটা ভৱিষ্যতৰ এটা ইংগিত পোৱা গৈছে যে অসমত একপক্ষভাৱে আগন্তুক দিনত বিধানসভা নিৰ্বাচনত জিকি যোৱাৰ কথা বতৰাবিলাক অতি সহজ কথা নহ'ব আজিৰ দিনটোত পোনপটীয়াকৈ পাঁচৰ পৰা ছয়খন আসন বিৰোধী পক্ষৰ মানুহ ইয়াত বিজয়ী হোৱাৰ সম্ভাৱনা আমি দেখিছোঁ বিশেষকৈ নগাঁও কৰিমগঞ্জ আৰু ধুবুৰী এইকেইখন চিট যদিও বিৰোধী পক্ষৰ হাততে আছিল দুখন আসন তাৰে দুখন আসন গৈ তেওঁলোকে নতুন দুখন আসন পাবলৈ গৈ আছে তিনিখন কংগ্ৰেছৰ হৈছে আৰু আমি কোকৰাঝাৰ দৰং ওদালগুৰি এই দুইটা সমষ্টিত তীব্ৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছোঁ আৰু আমি আশাবাদী যে দুইটা সমষ্টিতে আমি বিজয়ী হ'ম তেওঁলোকে প্ৰত্যাহ্বানৰ বেছিকৈ সন্মুখীন হোৱা তিনিটা চিট হৈছে যোৰহাট গুহী আর তেওঁলোকে তীব্র প্রত্যাহ্বানের সম্মুখীন হয়েছে নিজাববীয়াকৈ যা বক্তব্য রাখিছে সেই প্ৰতিষ্ঠান প্রতিষ্ঠান লগত আলোচনা করোতে বেলেগকে কয় আর ব্যক্তিভব আলোচনা কয় তীব্র প্রতিদ্বন্দ্বিতা হয়েছে দাদা আপনার অলপ ভোটের ডিফারেন্স হব তেওঁলোকেও বিশেষ ভারতীয় জনতা পার্টি কংগ্ৰেছটো ইয়াত প্ৰতিদ্বন্দ্বিয়েই নহয় আজি কংগ্ৰেছৰ মুখপত্ৰ আৰু কংগ্ৰেছৰ দলৰ ফালৰ পৰা আনুষ্ঠানিকভাৱে কৈ দিলে যে কোনটো কোনটো তেওঁলোকে নিজিকে তাৰ ভিতৰত দৰং ওদালগুৰিটো তেওঁলোকে নিজিকে বুলি ক'লে কোকৰাঝাৰ নিজিকে বুলি কৈছে আৰু ক'ৰবাত ক'ৰবাত তেওঁলোকে নিজিকে বুলি কৈছে শিলচৰ নিজিকে বুলি কৈছে তেওঁলোকে দৰং উদাল কৰিকো প্ৰতিদ্বন্দ্বিতাৰ পৰা কংগ্ৰেছ দলে নিজাববীয়াকৈয়ে আঁতৰাই আনিলে আজিৰ পৰাই যিহেতু কাউণ্টিং হ'বলৈ আৰু তিনিদিন বাকী আছে তাৰ পিছতো গতিকে সেইফালৰ পৰা প্ৰতিদ্বন্দ্বিতা বিজেপিৰ লগত যে আমাৰ হ'ব ইয়াত তেনেকৈ কৈছে আনকি কংগ্ৰেছৰ যি মুখপাত্ৰ তেওঁলোকে কোকৰাঝাৰ ছিটটোলৈ মন্তব্য কৰিছে তেওঁলোকে ইউ পি পি এল তাত নিজিকে বুলি কৈছে তেওঁলোকৰ হিচাপত আৰু তাত আমাৰ দলো নিজিকে বুলি কৈছে কংগ্ৰেছ দলৰ কেণ্ডিডেট নিজিকে বুলি কৈছে আৰু প্ৰতিদ্বন্দ্বিতাত একমাত্ৰ দল হিচাপে বি পি এফে থাকিল তাত যদি ইউ পি পি এল নিজিকে তেওঁলোকে কৈছে আৰু কংগ্ৰেছটো নিজিকেই বহুত দূৰত বুলি কৈছে গতিকে তাত আমাৰ বি পি এফ দল থাকিল কেণ্ডিডেট গতিকে আমি সম্ভাৱনাটো খুব উজ্জ্বল দেখিছোঁ ইয়াত কংগ্ৰেছে ভবাতকৈ নিশ্চয় বহুত কম ভোট পাব ইয়াত তেওঁলোকৰ হেৰিত কৈছে আৰু তেওঁলোকৰ লিডাৰবিলাকক মই যেতিয়া যোৱা পোন্ধৰ বিছ দিন লগ পাই থাকোঁ উল্টাকৈ তেওঁলোকে শুভেচ্ছা জ্ঞাপন কৰে আমি কিন্তু মই আজিৰ দিনটোত খুব বেছিকৈ কৈ একো লাভ নাই যে আমি তীব্ৰ প্ৰতিদ্বন্দ্বিতাৰ সন্মুখীন হৈছোঁ ভাৰতীয় জনতা পাৰ্টীৰ আৰু তেওঁলোকেও আমাৰ প্ৰতিদ্বন্দ্বিতাৰ সন্মুখীন হৈছে খুব কম ডিফাৰেঞ্চত আমাৰ মাজত হাৰ্জিক হ'ল সেইটো অকল্পনীয় যোৱা পৰহি ৰাতি নিউজ এইটিনত গো তেওঁলোকৰ বিজেপিৰ গোস্বামী ৰূপম গোস্বামী ডাঙৰীয়াই দৰং ওদালগুৰিত দহ লাখ ভোট পাম বুলি কৈছে মই কৈছোঁ দহ লাখ ভোট যদি আপোনালোকে পায় বিজেপিয়ে দৰং ওদালগুৰিত মই চাৰি তাৰিখৰ পিছত আৰু ৰাজনীতি নকৰোঁ বুলি কৈছোঁ এতিয়া আপুনি কিবা এটা কওক কি কৰিব যদি দহ লাখ নাপায় ৰূপম গোস্বামীৰ মুখত কোনো কথা নাছিল আৰু যেতিয়া বিতৰ্ক কৰি তলত নামি আহিছোঁ তেতিয়া হৈছে দাদা আমি সাংঘাটিক চিন্তাত আছোঁ আপোনাৰ লগত আমাৰ প্ৰতিদ্বন্দ্বিতাত আছে গতিকে ভাৰতীয় জনতা পাৰ্টী কোনটো চিটত আজি যোৰহাটৰ নিচিনা চিট ডিব্ৰুগড়ৰ নিচিনা চিট তেওঁলোকে তীব্ৰ প্ৰতিদ্বন্দ্বিতাৰ সন্মুখীন হৈছে হয় মই আজি স্পষ্ট ভাষাত কৈছোঁ যে কংগ্ৰেছ দলৰ বিৰোধী শক্তিৰ যি লিডাৰশ্বিপ তেওঁলোকে লৈছে তেওঁলোকে এই নিৰ্বাচনতো কেইবাখনো আসনত ভুল সিদ্ধান্তৰ কাৰণে ভাৰতীয় জনতা পাৰ্টীক ৰাস্তা মুকলি কৰি দিছে নিজিকিলেহেঁতেন ভাৰতীয় জনতা পাৰ্টী কংগ্ৰেছৰ ভুলৰ কাৰণে আমাৰ বৰপেটাত কি কাৰণত তেওঁলোকে একেলগে প্ৰেম কৰি থাকিলে চি পি এম আৰু কংগ্ৰেছ আৰু তেওঁলোকে কিন্তু কেণ্ডিডেট চি পি এমো দিলে আৰু কংগ্ৰেছো কেণ্ডিডেট দিলে যাৰ কাৰণে কংগ্ৰেছে বৰপেটাটো নিজিকে বুলি ক'লে আজি আকৌ আচৰিত কথা নিজিকেই যদি আপোনালোকে কেলৈ দিছিলে কাৰোবাক বাই বাই দিবলৈ দিছিলে কোকৰাঝাৰত নিজিকে বুলি কৈছে দৰং ওদালগুৰিত নিজিকে বুলি কৈছে কংগ্ৰেছৰ নেতৃবৃন্দক মই আজি আপোনালোকক কৈছোঁ আপোনালোকে কাক জিকাবৰ কাৰণে সেই সমষ্টিসমূহত আপোনালোকে কেণ্ডিডেট দিছিলে নে আপোনালোকে এইটো উত্তৰ দিব নেকি যে আমাৰ নিজৰ ভোটখিনি ঠিকে ৰাখিবৰ কাৰণে তেওঁলোকে তাৰমানে আপোনালোকৰ অসমত কেইবাটাও চিটত বিজেপিক পৰাজিত কৰাৰ লক্ষ্য উদ্দেশ্য কংগ্ৰেছ দলৰ আছিল নে নাই তেওঁলোকৰ আজিৰ বক্তব্যই কিন্তু মানুহৰ মাজত সন্দেহ সোমাই দিছে